নাম লাকুটি লৈ ওলাইছো কে যাও ফুফু সানডে আউটিং হেই গাইজ কি খবৰ নিশ্চয় ভালে আছে সকলো ওয়েলকাম ব্যাক টু দ্য চ্যানেল আজিলৈ আহিছো নতুন এটা ব্লগ বিভা আসামিজ ব্লগৰ নতুন এটা ব্লগলৈ আপোনালোকক স্বাগতম চাই থাকিব ব্লগটো শেষলৈকে আজি অলপ ফুৰিব যাম সানডে স্পেচিয়েল আমাৰ সৰু পুত্ৰ চাচোন দোস্ত আমি কিনো কি লাগে কি লাগে তোমাক বাপৰে কৈ গলি উল্টি উল্টি গলি আমি যাম আজি ব্ৰহ্মপুত্ৰ হেৰিটেজ মতা লাগিছে কেনেকে লাগিছে নাচাইছা আমি আহি পালোঁ কাছাৰী ঘাট মহাৰণ আৰু পিছফালে দেৱু পাপা আমি গৈ আছোঁ ব্ৰহ্মপুত্ৰ হেৰিটেজ বহুত বেছি ভিৰ আছে পাৰ্কিং নাই বুলি কৈছে এয়া এইটো পুখুৰী আহি পালোঁ যেনিবা ভিতৰত সোমালোঁ পাৰ পাৰ্চন 100 টকাকৈ লৈছে ইয়াতে বোলে এটা হেৰিটেজ চেণ্টাৰ আছে ভিতৰখনত সেইটো যদি চাব বিচাৰে তেতিয়া 100 টকাকৈ দিব আৰু আৰু যদি ভাবিছে যে নিদিওঁ আৰু 100 টকা তেতিয়াহ'লে ষ্টাৰবাক্সৰ 20 ৰুপিজৰ এটা কিনি পেলাই ভিতৰত আহি যাব আৰু ধুনীয়াকৈ এনজয় কৰিব বলা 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 গৈ থাকা হাতত ধৰি থাকা তো এইটো হৈছে হেৰিটেজ চেণ্টাৰৰ এণ্ট্ৰেন্স ইয়াৰে ফুল্লি এয়াৰ কণ্ডিশ্যন হয় গতিকে খুবেই ভাল লাগে গৈ গৰমৰ দিনত স্পেচিয়েলি ভিতৰখন সোমালোঁ আমি সোমাই পেলাই আমাৰ যিখিনি আমাৰ সংস্কৃতি আছে অসমীয়া সংস্কৃতি সেইখিনি ধুনীয়াকৈ ধৰি ৰাখিছে আপোনালোকে দেখিব পাৰিব খুব ধুনীয়া লাগিছে ইয়াতে শাল আছে আমাৰ য'ত আমাৰ গামোচা চাদৰ মেখেলা শিপিনীবিলাকে বোৱে খুব ধুনীয়া লাগিছে আৰু এয়া আমাৰ চিল্ক পাটৰ কাপোৰ এইবিলাক আজিকালি ল'ৰা ছোৱালী এইবিলাক দেখাই নাই গতিকে খুব ধুনীয়াকৈ ৰাখিছে সংৰক্ষণ কৰিছে আইতাহঁতৰ দিনৰে কিমান চনত কি কৰিছিলে গোটেইখিনি আছে তো এদিনতে চাই আপোনালোকে শেষ কৰিব নোৱাৰে আপোনালোকে গোটেইখিনি চাব লাগিব আৰু 2-3 বাৰমান চাবই লাগিব ইয়াতে কেমেৰা আমিতো এতিয়াহে কেমেৰা ইউজ কৰিছোঁ সেই তেতিয়াৰ পৰা কোন মানে কিমান পুৰণি কেমেৰা সাজ সংৰক্ষণ কৰি ৰাখিছে খুব ধুনীয়া লাগিছে চাবলৈ ল'ৰাহঁতকো দেখাইছোঁ কাৰণ আমিতো দেখাই নাছিলোঁ আৰু সিহঁতেনো ক'ত দেখিছে গতিকে এনেকৈ চাব লাগিব খুব ধুনীয়া লাগিছে গৈ পেলাই আপোনালোকে যাব আৰু এনজয় কৰিব এয়া এটা লাইব্ৰেৰীও আছে
ইয়াৰ ওপৰ উঠি যাব লাগে। কাঠৰ আচলতে আগৰ যিবিলাক ঘৰ আছে কাঠৰ বিল্ডিং বুলি কয়, এই কাঠৰ বিল্ডিঙৰ দৰে কাঠৰ মানে চিৰি আছে আৰু উঠি গৈ এনেকৈ ওপৰত আমাৰ যিবিলাক আমাৰ ইঞ্জিনিয়াৰ পিপল আছে ইহঁতৰ মানে গোটেইখিনি আমাৰ বাদ্যযন্ত্ৰ। আচলতে বিহুতে হওক আমাৰ যিখিনি ধৰ্মীয় অনুষ্ঠান হয় তাতে যিবিলাক ইউজ হয় বাদ্যযন্ত্ৰবিলাক ইয়াতে ৰাখি থোৱা হৈছে গোটেইফালে চাৰিওফালে ৰাখিছে সংৰক্ষণ খুব ভাল লাগিছে। তো আমি ওলাই দিলোঁ। যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটোত প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈকে বাই বাই।